লাভ ষ্টৰীবোৰ ফকটিয়া নহয়। সঁচা প্ৰেম ভাল পোৱা কেতিয়াও ফকটিয়া নহয়। আচলতে আপোনাৰ ৰিয়েল কেৰেক্টাৰ কোনটো? সব ঠিকে আছেতো? আই মানে মই যেতিয়া তোমাৰ ছিনিয়ৰ, সেই কথা তুমি পাহৰি নাযাবা। ভাল পোৱা ল'ৰাটো ডাঙৰ হ'ব লাগিব বুলি কি কথা আছে? এইজনী নাচে নেমি সিন্ধিয়া। আজিলৈকে তাক ভাল পাওঁ বুলি কোৱা নাই। ওৰা হে পলোৱা, বুইছা পলোৱা? ইয়াত যদি বেছি সময় থকা যায় তেতিয়াহলে আমাৰ পিছতো অতিল পৰিব, বুইছা পলোৱা? বছ, এইটো ওৱান ৱে হয়। ইয়াত মানুহ আহে নিজৰ মৰ্জিত, কিন্তু নিজৰ মৰ্জিত যাব নোৱাৰে। ইয়াত কি গুণ্ডাৰাজ চলি থকা বুলি ভাবিছে? মাৰি নাক ভাঙি আমাৰ মৰম ভাল পোৱা প্ৰেম এইবোৰ অন্ধ নহয়। এটা গুণ্ডা সদায় গুণ্ডাই হৈ থাকিব। তোমাৰ ৰিয়েল কেৰেক্টাৰ ফকটিয়া লাভ ষ্টৰী।